হাই গাইজ, আজি আমি আছোঁ উজান বজাৰৰ নদীৰ পাৰত, ব্ৰহ্মপুত্ৰৰ উজান বজাৰৰ এখন মাছৰ বজাৰ হয়। ইয়াৰ পৰা আমি মাছ লৈ গৈ কেনে ৰেচিপি এটা বনাম। ভকুৱা মাছ কিনিম, ইয়াৰ পৰা কিনি কেনে আমি ঘৰত গৈ ৰেচিপিটো দেখাম আপোনালোকক। এয়া মাছৰ বজাৰ, ধুনীয়া বজাৰ এইখন, ব্ৰহ্মপুত্ৰৰ পাৰতে আছে, বিৰাট ধুনীয়া বজাৰ। আমি ভকুৱা মাছ লৈছোঁ। এতিয়া আমি ঘৰত গৈ ৰেচিপিটো আৰম্ভ কৰিম, আপোনালোকে চাই থাকিব। ইয়াৰ পৰা কিছুমান চব্জি লৈছোঁ, আমি ঘৰত গৈ চব্জিৰে ৰেচিপিটো বনাম। বিৰাট ধুনীয়া ধুনীয়া চব্জি পোৱা যায়। আমি ইয়াৰ পৰা কিছুমান চব্জি লৈছোঁ, আপোনালোকে চাই থাকিব, ৰেচিপিটো আৰম্ভ কৰিম। ধুনীয়া ভকুৱা মাছ, আমি এইখিনি মাছ ভালদৰে ধুই তাৰপিছত ফ্ৰাই কৰিম। ফ্ৰাই কৰি ৰেচিপিটো আৰম্ভ কৰিম। একদম ফ্ৰেছ, দেখিছেনে আপোনালোকে, একদম ফ্ৰেছ হয় মাছটো, ধুনীয়া, একদম ৰঙা হৈ আছে, বিৰাটে ধুনীয়া ফ্ৰেছ মাছ তাতে পোৱা যায় উজান বজাৰৰ বজাৰত, বিৰাট ধুনীয়া মাছ পোৱা যায়। এয়া আমি কিছুমান পাচলি আনিছোঁ, এয়া হৈছে এইটো টেঙা পালেং, টেঙা পালেং আৰু কচুৰে আমি আজি ৰেচিপিটো আৰম্ভ কৰিম। এয়া মাছটো আমি ভালদৰে ধুই মছলা সানি ফ্ৰাই কৰি ল'ম। এতিয়া চব্জিখিনিও আমি ৰেডি কৰি আছোঁ, ইপিনে মাছটো ফ্ৰাই কৰা হৈ গ'লে ৰেচিপিটো আৰম্ভ কৰিম আমি। এয়া টেঙা পালেং হয়, বিৰাটে ধুনীয়া লাগে খাই, টেঙা পালেং লগতে কচু বহুত মজা, বহুত ধুনীয়া লাগে, বহুত টেষ্টি লাগে, চবে জানে বাৰু, তথাপি মই কৈছোঁ, বিৰাটে বঢ়িয়া লাগে এইটো কচু দি মাছ টেঙা টেঙা পালেংটো খাই, বিৰাটেই ভাল লাগে। চাফা কৰি আমি টুকুৰা পিচ কৰি ল'ম, সৰু সৰুকৈ টুকুৰা কৰি তাৰপিছত মাছৰ লগত দিম। এয়া অলপমান সৰিয়হৰ তেল দিছোঁ, সৰিয়হৰ তেলেৰে ভাল লাগে খাই। ৰচুন সৰু সৰুকৈ টুকুৰা কৰি দিছোঁ অলপমান, এটা ৰচুন আছে তাত। এতিয়া দিম পিঁয়াজ, পিঁয়াজ অলপ দিম। এইখিনি অলপ ভালদৰে ভুনি লৈ তাৰপিছত আমি মছলাবিলাক দিম। জলকীয়া দিছোঁ, ৰঙা কেঁচা জলকীয়া আছে কেইটামান, আমি পিছত পিচিও দিম। ৰচুন পিঁয়া ৰচুন কেঁচা জলকীয়া ইয়াতে পিচি কেনে দিম। এয়া টেঙা পালেংটো আমি ভালদৰে ধুই ল'ম, যিহেতুকে এইটো শাক হয়,
পালেং কিছুমানে চুকা শাকো বুলি কয় এইটো টেঙা পালেঙো হ'ব পাৰি এইখিনি ভালদৰে আমি কাটি ল'ম তাৰপিছত মাছৰ মাছখিনি পোনা হ'লে তাত দি দিম ধুনীয়াকৈ কালাৰ হৈছে পোনা হৈ গ'ল এতিয়া আমি বিলাহী দিছোঁ কেইটামান বিলাহী ইয়াত দুটা বিলাহী আছে এইখিনিও অকণমান ভুনি লৈ তাৰপিছত আমি মছলাবোৰ দিম এয়া জলকীয়া ৰচুনৰ পেষ্ট এয়া হালধি গুড়ি জালুকৰ গুড়ি অলপ দিছোঁ আৰু জিৰা ধনিয়া লগতে অকণমান কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি দিছোঁ নিমখ নিজৰ কিছুমানে নিমখ কম খাই কম দিব পাৰে নিজৰ সোৱাদ অনুসাৰে নিমখ দিব আমি এইখিনি এতিয়া অলপ দেৰি ঢাকি ৰাখিম 3-4 মিনিট ঢাকি ৰাখিম ধুনীয়া হৈছে কালাৰটো বিৰাটেই ধুনীয়া হৈছে তেলবোৰ ওলাই গৈছে এতিয়া আমি অকণমান ভুনি ইয়াতে আমি কচুখিনি দি দিম তাৰপিছত অকণমান দেৰি ভুনি ল'ম এইখিনি আমি ভালদৰে এতিয়া ভুনি ল'ম চব্জি সদায় বেছি ভুনিব লাগে ভুনাৰ ওপৰত মানে টেষ্টটো আহে বেছি ভুনিলে পানী নিদিয়াকৈ অকণ দেৰি ভুনি থাকিলে টেষ্টটো বেছি ধুনীয়া হয় সেইকাৰণে আমি ঢাকি দিছোঁ আকৌ এতিয়া চাওক ইমান ধুনীয়া হৈছে ঢাকনি গুচাৰ পিছত 1-2 মিনিট ৰাখিছোঁ বেছি ৰখা নাই ইমান ধুনীয়া হৈছে আমি এতিয়া পালেং টেঙা পালেংটো দি দিছোঁ এইখিনিও আমি এতিয়া অলপ ভুনি তাৰপিছত বাকী 1 উতল আহিব যেতিয়া পানী দিয়াৰ পিছত তাৰপিছত আমি মাছখিনি দি দি আৰু 1 উতল মাৰি দিম হৈ যাব ৰেডি দেখিবলৈ ইমান ধুনীয়া কালাৰ হৈছে দেখিবলৈ ইমান ধুনীয়া লাগিছে কচু শাক টেঙাপাত কম্বিনেশ্যন বিৰাটে টেষ্টি হয় সেইটো কাৰণে আমি কচু আৰু টেঙা মাছেৰে বনাই আছোঁ বিৰাট ধুনীয়া লাগে খাই আপোনালোকে বনাই খাব নিশ্চয়তো খাই বাৰু মই তথাপি কৈছোঁ আৰু এয়া হৈছে বৰমা ধনিয়াৰ পাত এইটো দিলেতো আৰু বেছি টেষ্টি হয় ধনিয়াৰ পাততকৈ বৰমা ধনিয়াৰ পাত দিলে বেছি ধুনীয়া হয় বিৰাট ধুনীয়া লাগে শেষত আমি এইটো দিম মাছটো দিয়াৰ পিছত এইটো দি দিম ধনিয়াৰ পাতটো দিম ইমান ধুনীয়া হৈছে বিৰাটেই ধুনীয়া হৈছে আমি বেছি জোল নকৰোঁ অলপ জোল ৰাখিম বহুতে টেষ্টি লাগে ভাতেৰে খাই বিৰাট ভাল লাগে দুপৰীয়া খাব লাগে ৰাতি নহয় ৰাতি টেঙা খাব নালাগে যে আমি ৰাতি কিন্তু টেঙা নাখাওঁ দিনতে খাম মাছটো বনাইছোঁ আমি বনাই আছোঁ ভাতেৰে খাম ইমান ধুনীয়া হৈছে চাওকচোন 1 উতল আমি এতিয়া দিম অকণমান পানী দি কেনে 1 উতল মাৰিব দিম তাৰপিছত আমি ৰেডি হৈয়ে গৈছে তাৰপিছত আমি খাম ভাতেৰে খাম এইখিনি বৰমা ধনিয়াৰ পাতখিনি আমি দি দিছোঁ 1 উতল মাৰিলে তাৰপিছত আমি গেছ অফ কৰি দিম
ওপৰত অকণমানি মানে ধনিয়াৰ গুড়ি দিছোঁ। ধনিয়াৰ গুড়িটো ভাল লাগে গোন্ধটো, সেইটো কাৰণে আমি দি দিছোঁ। এয়া ৰেডি হৈ গ'ল, যিহেতুকে কচুটো আগতে সিজাই লৈছোঁ আমি, সেইটো কাৰণে একোতল মাৰি আমি এইটো মাছটো দি একোতল মাৰাইছোঁ মাত্ৰ। হৈ গ'ল ৰেডি, এতিয়া আমি টেষ্ট কৰি চাম কেনেকুৱা লাগিছে। মোৰ ছোৱালীজনীয়ে ডাইনিঙত বহিয়ে ভাত লৈ ৰখি আছে, তাই মানে খাব বহুতে ভাল পায়, মাছ খাই ভাল পায়, সেইটো কাৰণে তাই ৰখি আছে। তাক ফাৰ্ষ্টতে টেষ্ট কৰিব দি দিম আমি এতিয়া। ইয়াত দেখিবলৈ বিৰাট ধুনীয়া হৈছে, চাওঁচোন খাব দিওঁ তাইক কেনেকুৱা বুলি কয় চাওঁ। আমি বেছি জোল কৰা নাই, মিডিয়াম জোল ৰাখিছোঁ আমি। দেখিবলৈ বিৰাটেই ধুনীয়া হৈছে, কচুবোৰো ধুনীয়াকৈ মানে সিজি গৈছে, বিৰাট ধুনীয়া হৈছে। ময়ো বাৰু খাই চাম কেনেকুৱা লাগে, খাই চাম আপোনালোকক ক'ম। ছোৱালীজনীয়ে ফাৰ্ষ্টে টেষ্ট কৰি আছে, তাই টেষ্ট কৰি লওক। তাই বাৰু টেষ্টি বুলি ক'লে, ময়ো টেষ্ট কৰি চাই আছোঁ। নিশ্চয় আপোনালোকে বনাব, এনেকুৱা ধৰণে খাব, এনেকুৱা ধৰণে বনাব খাব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। চেনেলটো ভাল লাগিলে ছাবস্ক্রাইব কৰি ল'ব, ৰেচিপিটো ভাল লাগিলে ধুনীয়া ধুনীয়া কমেণ্ট দিব। বাই বাই গাইজ, থেংক ইউ চোৱাৰ বাবে, বহুত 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 থেংক ইউ।